Hello friends, নমস্কাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল নলেজ ক্লিয়াৰিটিলৈ। আজিৰ ছেকশ্যনত আমি স্পট দ্য এৰৰ নাইবা ফুল বাছি উলিয়াই প্ৰেক্টিছ কৰিম। প্ৰথমে আমি বুজিম স্পট দ্য এৰৰ মানে কি। স্পট দ্য এৰৰ মানে হৈছে কোনো এটা চেণ্টেন্সৰ গ্ৰামাৰ নাইবা ইউজেছৰ ভুলবোৰ বাছি উলিওৱা। ভুলবোৰ সাধাৰণতে ছাবজেক্ট ভাৰ্ব, এগ্ৰিমেণ্ট, টেন্স, প্ৰিপজিশ্যন, আৰ্টিকল, প্ৰনাউন, এডজেক্টিভ, এডভাৰ্ব আদিত থাকিব পাৰে। কুৱেশ্যন নম্বৰ 1, ইয়াত কুৱেশ্যনটো লিখি দিয়া নাই, ডাইৰেক্ট মই চেণ্টেন্সটো লিখি দিছোঁ। হি ডু নট লাইক টু প্লে ক্ৰিকেট, বা সি ক্ৰিকেট খেলি ভাল নাপায়। ইয়াৰ অপশ্যনত দিয়া আছে হি ডু নট লাইক টু ন' ইৰ'ৰ। এই চেণ্টেন্সটো থকা ভুলটো আমি বিচাৰি উলিয়াব লাগে। হি ডু নট লাইক টু প্লে ক্ৰিকেট। সি যিহেতু একবচন হয়, সেইকাৰণে সি ডু নটৰ সলনি ডাজ নট হ'ব লাগিছিল। গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ডু নট। আৰু ইয়াৰ সঠিক চেণ্টেন্সটো হ'ব হি ডাজ নট লাইক টু প্লে ক্ৰিকেট। ইয়াৰ পাছৰ চেণ্টেন্সটো যদি চাওঁ, ইয়াত দিয়া আছে দ্য ষ্টুডেণ্টছ ৱাজ মেকিং নইজ ইন দ্য ক্লাছ। অপশ্যনত দিয়া আছে দ্য ষ্টুডেণ্টছ ৱাজ মেকিং নইজ, ন' ইৰ'ৰ। এই চেণ্টেন্সটোলৈ যদি চাওঁ, ইয়াৰ ছাবজেক্ট হৈছে ষ্টুডেণ্টছ আৰু ষ্টুডেণ্ট হৈছে বহুবচন নাইবা প্লুৰেল নাউন। আৰু ইয়াৰ ভাৰ্ব দিয়া আছে ৱাজ। ৱাজ কেৱল পাষ্ট টেন্সৰ ছিংগুলাৰ ছাবজেক্টৰ লগতহে ব্যৱহাৰ হয়। পাষ্ট টেন্সৰ প্লুৰেল ছাবজেক্টৰ লগত ৱাজৰ সলনি ৱেৰ ভাৰ্ব ব্যৱহাৰ হয়। গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ বি, ৱাজ। আৰু ইয়াৰ সঠিক চেণ্টেন্সটো হ'ব দ্য ষ্টুডেণ্টছ ৱেৰ মেকিং নইজ ইন দ্য ক্লাছ। ইয়াৰ পাছৰ চেণ্টেন্স চি ইজ গুড ইন মেথমেটিক্স। আৰু অপশ্যনত দিয়া আছে চি ইজ গুড ইন মেথমেটিক্স, ন' এৰ'ৰ। চেণ্টেন্সটোলৈ যদি ভালদৰে চাওঁ, আমি দেখা পাম যে ইয়াৰ ভুলটো হ'ল প্ৰিপজিশ্যন ইউজেছৰ ওপৰত। গুডৰ পাছত কেতিয়াও ইন নহয়। ইনৰ সলনি গুডৰ পাছত সদায় এড ব্যৱহাৰ হয়। গতিকে ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি, গুড ইন। আৰু ইয়াৰ সঠিক চেণ্টেন্সটো হ'ব চি ইজ গুড এট মেথমেটিক্স। নম্বৰ 4, হি হেজ বিন লিভিং হিয়াৰ চিন্স 2 years, বা তেওঁ যোৱা 2 বছৰ ধৰি ইয়াত বাস কৰি আছে। আৰু ইয়াৰ অপশ্যনত দিয়া আছে হি হেজ বিন লিভিং হিয়াৰ চিন্স 2 years, ন' এৰ'ৰ। এই চেণ্টেন্সটোৰ প্ৰিপজিশ্যন যদি লক্ষ্য কৰোঁ, ইয়াত দিয়া আছে চিন্স। আৰু চিন্স ব্যৱহাৰ হয় কোনো এক সময়ৰ আৰম্ভণিৰ বিন্দু নাইবা ষ্টাৰ্টিং পইণ্ট দেখুৱাবলৈ। যেনে ধৰা চিন্স 2010, চিন্স মনডে, চিন্স মৰ্ণিং। কিন্তু ইয়াত 2 years বুলি কওঁতে ই সময়ৰ দৈৰ্ঘ্যহে বুজাইছে, ষ্টাৰ্টিং পইণ্ট বুজোৱা নাই। কোনো এক সময়ৰ দৈৰ্ঘ্য বুজাবলৈ হ'লে চিন্সৰ সলনি ফৰ ব্যৱহাৰ কৰিব লাগে। তেন্তে ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব চিন্স 2 years। আৰু ইয়াৰ সঠিক আনচাৰটো হ'ব লাগিছিল হি হেজ বিন লিভিং হিয়াৰ ফৰ 2 years। নম্বৰ 5, দে গ'জ টু স্কুল এভৰি ডে, বা সিহঁতি সদায় স্কুললৈ যায়। আৰু এই চেণ্টেন্সটো হ'ল এটা প্ৰেজেণ্ট চিম্পল টেন্স। আৰু চিম্পল প্ৰেজেণ্ট টেন্সৰ ক্ষেত্ৰত গ'জ কেৱল একবচন থাৰ্ড পাৰ্চন ছাবজেক্টৰ লগতহে ব্যৱহাৰ হয়, যেনে চি, হি, ইট ইত্যাদিৰ লগত। এই চেণ্টেন্সটোত দিয়া দে যিহেতু বহুবচন হয়, গতিকে দেৰ পাছত গ'জৰ সলনি গ' হ'ব লাগিছিল। গতিকে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন নম্বৰ বি, গ'জ। আৰু ইয়াৰ কাৰেক্ট চেণ্টেন্সটো হ'ব দে গ' টু স্কুল এভৰি ডে। ভিডিঅ' যদি ভাল লাগিলে লাইক কৰি দিব। পুনৰ এনে 5টা চেণ্টেন্স লৈ ভিডিঅ' লৈ আহিম। থেংক ইউ।